অলিম্পিকক বিশ্বৰ সকলোতকৈ প্ৰাচীন আৰু সকলোতকৈ মৰ্যাদাপূৰ্ণ ক্ৰীড়া প্ৰতিযোগিতা বুলি গণ্য কৰা হয়। বৰ্তমান অলিম্পিক দুবছৰৰ মূৰত অনুষ্ঠিত হয়। এখন গ্ৰীষ্মকালীন অলিম্পিক হৈ যোৱাৰ পিছত পিছৰখন শীতকালীন অলিম্পিক অনুষ্ঠিত হয়। দুখন গ্ৰীষ্মকালীন বা দুখন শীতকালীন অলিম্পিকৰ মাজৰ অন্তৰ 4 বছৰ। নমস্কাৰ, স্বাগতম জনাই আৰম্ভ কৰিবলৈ লৈছোঁ আজি অলিম্পিক ডে অৰ্থাৎ অলিম্পিক দিৱসৰ ওপৰত 10 শাৰী অথবা এখনি সৰু ৰচনা। আহক আৰম্ভ কৰোঁ। প্ৰথমতে প্ৰতি বছৰে 23 জুন তাৰিখে অলিম্পিক দিৱস পালন কৰা হয়। দ্বিতীয়তে অলিম্পিক দিৱসৰ আৰম্ভণি 1948 চনৰ 23 জুনত হৈছিল। তৃতীয়তে পেৰিছৰ চৰবনত 1894 চনৰ 23 জুনত প্ৰথম অলিম্পিক খেল অনুষ্ঠিত হৈছিল আৰু তাৰেই স্মৃতিত প্ৰতি বছৰে 23 জুন তাৰিখে আন্তৰ্জাতিক অলিম্পিক দিৱস হিচাপে উদযাপন কৰা হয়। চতুৰ্থতে অলিম্পিক পৃথিৱীৰ ভিতৰত সবাতোকৈ ডাঙৰ খেল আৰু ইয়াত 200তকৈও অধিক দেশে অংশগ্ৰহণ কৰে। পঞ্চম, অলিম্পিক খেল প্ৰতি বছৰে অলিম্পিক খেল সন্থাৰ দ্বাৰা আয়োজিত কৰা হয়। ষষ্ঠ, সম্প্ৰতি অলিম্পিক খেল পৃথিৱীৰ ভিতৰতে আটাইতকৈ মৰ্যাদাপূৰ্ণ খেল। সপ্তম, অলিম্পিক খেলত পদক অৰ্জন কৰা কোনো এখন দেশৰ কাৰণে বহুত গৌৰৱ অনুভৱ কৰাৰ মুহূৰ্ত হয়। অষ্টম, অলিম্পিক খেল পৃথিৱীৰ ভিতৰতে আটাইতকৈ ডাঙৰ প্ৰতিযোগিতা য'ত 200তকৈও বেছি দেশে অংশগ্ৰহণ কৰে। নৱম, আজিৰ তাৰিখত অলিম্পিক দিৱস অকল এটি উৎসৱতে নাথাকি আন্তৰ্জাতিক প্ৰচেষ্টাত পৰিণত হৈ গৈছে। আৰু অন্তিমটো, এই খেলৰ জৰিয়তে খেলুৱৈসকলৰ মাজত শুদ্ধ খেল, এজনে আনজনৰ কাৰণে সন্মান আৰু খেলা ধূলাৰ দক্ষতাক প্ৰেৰণা প্ৰদান কৰা হয়। অহা 23 জুনত আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটিৰ লগতে ভাৰতীয় অলিম্পিক এছ'চিয়েশ্যনেও দেশজুৰি উদযাপন কৰিব অলিম্পিক দিৱস। এই দিৱসৰ প্ৰতি লক্ষ্য ৰাখি ছিকিম অলিম্পিক এছ'চিয়েশ্যনে ৰাজ্যিক যুৱ কল্যাণ বিভাগৰ সহযোগত বিভিন্ন ক্ৰীড়া কাৰ্যসূচীৰ মাজেৰে অলিম্পিক দিৱস উদযাপন কৰিব। এসপ্তাহজোৰা চলিবলগীয়া এই অলিম্পিক দিৱসৰ লগত সংগতি ৰাখি ছিকিম অলিম্পিক এছ'চিয়েশ্যনে ফুটবল প্ৰতিযোগিতা, টাইকোৱাণ্ডো, আৰ্চাৰী, কাৰাটে, বক্সিং, বেডমিণ্টনৰ লগতে সমূহীয়া দৌৰ প্ৰতিযোগিতাৰ আয়োজন কৰিছে। এই বৰ্ষৰ অলিম্পিক দিৱসৰ থিম হৈছে মুভ, লাৰ্ণ এণ্ড ডিস্কভাৰ। ছিকিমৰ শিশু তথা যুৱ প্ৰজন্মক খেলৰ প্ৰতি ধাউতি বৃদ্ধি কৰাৰ উদ্দেশ্যেই এনেধৰণৰ প্ৰতিযোগিতাৰ আয়োজন কৰিছে। এই খেলুৱৈসকলক অভিজ্ঞ ক্ৰীড়া বিশেষজ্ঞসকলৰ দ্বাৰা অনুশীলন প্ৰদান কৰা হয়। ভিডিঅ'টো যদি ভাল লাগিছে প্লিজ লাইক এটা কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে কমেণ্ট এটা দি মোক নতুন ভিডিঅ' বনোৱাত উৎসাহ যোগাব বুলি আজিলৈ ইয়াতেই সামৰিলোঁ। ধন্যবাদ।